নমস্কাৰ বন্ধু বান্ধৱীসকল বিং এছপাৰেণ্ট চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। বহুদিন ধৰি কৰ্মব্যস্ততাৰ বাবে ভিডিঅ' দিব পৰা নাছিলোঁ, তাৰ বাবে দুখিত। এতিয়াৰ পৰা যিমান দূৰ সম্ভৱ ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে নিয়মীয়াকৈ ভিডিঅ'খিনি চাই থাকিব বুলি আশা কৰিলোঁ। এই ভিডিঅ'টোত আমি ইণ্ডিয়ান পলিটিৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ ওপৰত আলোচনা কৰিম, যিকেইটা আপোনালোকৰ আহিবলগীয়া পৰীক্ষাসমূহৰ বাবে হেল্পফুল হ'ব বুলি ভাবোঁ। এইটো পাৰ্ট 1ৰ ভিডিঅ' হ'ব। পৰৱৰ্তী পৰ্যায়ত পিছৰ পাৰ্টখিনি দিবলৈ চেষ্টা কৰিম, গতিকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। কুৱেশ্যন নম্বৰ 1, দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ এডপ্টেড বাই দ্য, ভাৰতৰ যিখন সংবিধান আছে কনষ্টিটিউশ্যনখন কোনে এডপ্ট কৰিছিলে, কিহৰ দ্বাৰা এডপ্ট কৰা হৈছিলে? দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এছেম্বলি। কনষ্টিটুৱেণ্ট এছেম্বলিৰ জৰিয়তে ইয়াক এডপ্ট কৰা হৈছিলে। কেতিয়া এডপ্ট কৰা হৈছিলে? ইট ৱাজ এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এছেম্বলি অন 26 নৱেম্বৰ 1949। অ'কে, 1949 চনৰ 26 নৱেম্বৰ তাৰিখে ইয়াক এডপ্ট কৰা হৈছিলে আৰু কাৰ্যকাৰী কেতিয়া হৈছিলে, মানে বিকম এফেক্টিভ ফ্ৰম হোৱেন যদি সোধে তেতিয়া হ'ব অন 26 জানুৱাৰী 1950। 1950 চনৰ 26 জানুৱাৰীৰ পৰা ইট ৱাজ বিকম এফেক্টিভ এণ্ড ইট ৱাজ এডপ্টেড অন 26 নৱেম্বৰ 1949। অ'কে, খুব কমন কুৱেশ্যন, প্ৰায় সুধি থাকে। Next is question number 2. The Constituent Assembly for Undivided India first meet on. Okay, in Undivided India Constituent Assembly first ক'ত meet হৈছিলে, ক'ত প্ৰথম মিলন হৈছিলে, কি হ'ব শুদ্ধটো? The Constituent Assembly for Undivided India first meet on 9 December 1946 on New Delhi. Okay, 9 ডিচেম্বৰ 1946 মানে 1946 চনৰ 9 ডিচেম্বৰ তাৰিখে কনষ্টিটিউৱেণ্ট এছেম্বলি প্ৰথম যিখন অধিৱেশন আছিলে সেইখন অনুষ্ঠিত হৈছিলে, আয়োজন হৈছিলে, মিলন হৈছিলে। আৰু এইটো ক'ত হৈছিলে? এইটো হৈছিলে কনষ্টিটিউশ্যন হলত, হুইচ ৱাজ নাও ন'ন এজ দ্য চেণ্ট্ৰেল হল অফ পাৰ্লিয়ামেণ্ট হাউচ এট নিউ দিল্লী। অ'কে, তলত মই নোট এটা দিছোঁ, আপোনালোকে চাই যাব পজ কৰি ভিডিঅ'টো। দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি মিট ফৰ দ্য ফাৰ্ষ্ট টাইম ইন নিউ দিল্লী অন 9 ডিচেম্বৰ 1946 ইন দ্য কনষ্টিটিউশ্যন হল হুইচ ইজ নাও ন'ন এজ দ্য চেণ্ট্ৰেল হল অফ পাৰ্লিয়ামেণ্ট হাউচ। অ'কে, আগৰ কনষ্টিটিউশ্যন হল বুলি আছিলে নামটো, কিন্তু এতিয়া বৰ্তমান ইয়াক চেণ্ট্ৰেল হল অফ পাৰ্লিয়ামেণ্ট হাউচ বুলি কোৱা হয়। অ'কে, next is question number 3. Who among the following was the constitutional advisor to the Constituent Assembly of India? Okay, ভাৰতৰ যিখন কনষ্টিটুৱেণ্ট এছেম্বলি আছে তাৰ কনষ্টিটিউশ্যনেল এডভাইচৰজনৰ নাম কি? Who was the constitutional advisor? His name is Dr. B.N. Rao. Okay, option A হ'ব ইয়াৰ শুদ্ধ উত্তৰ, B.N. Rao. B.N. Rao was appointed as the constitutional advisor to the Constituent Assembly in formulating the Indian Constitution in 1946. 1946 চনত B.N. Raoক এজ এ কনষ্টিটিউশ্যনেল এডভাইচৰ হিচাপে এপইণ্ট কৰা হৈছিলে কনষ্টিটুৱেণ্ট এছেম্বলি, যাতে ইণ্ডিয়ান কনষ্টিটিউশ্যনখন ফ্ৰেম কৰিব পৰা হয়। অ'কে, next is question number 4. The Constitution of India was enacted by a Constituent Assembly set up. Okay, কনষ্টিটিউশ্যন ভাৰতৰ যিখন সংবিধান আছে সেইখন enacted কৰা হৈছিলে কনষ্টিটিউশ্যন এছেম্বলিৰ জৰিয়তে, which was set up under which act? This was set up under the Cabinet Mission Plan of 1946. গোটেই কামখিনি প্ৰায় 1946তে হৈছিলে আৰম্ভণিটো। প্ৰায় মনত ৰাখিব, প্ৰশ্নখিনি একেই হয়, চনটো একেই হয়, উত্তৰ একেই হয়, খালি প্ৰশ্নকেইটা অলপ অলপ পালত। অপশ্যন বি ইয়াৰে হ'ব শুদ্ধ উত্তৰ। অ'কে, আণ্ডাৰ দ্য কেবিনেট মিছন প্লেন অফ 1946। নেক্সট কুৱেশ্যন নম্বৰ 5. দ্য কনষ্টিটুৱেণ্ট এছেম্বলি হুইচ ফ্ৰেম দ্য কনষ্টিটিউশ্যন ফৰ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া ৱাজ ছেট আপ ইন। অ'কে, যিখন সংবিধানখন ভাৰতৰ এখন স্বাধীন ভাৰতৰ সংবিধানখন প্ৰস্তুত কৰাৰ বাবে যি কনষ্টিটুৱেণ্ট এছেম্বলি গঠন কৰা হৈছিলে সেইখন কেতিয়া গঠন কৰা হৈছিলে? ইট ৱাজ ছেট আপ ইন 1946। অ'কে, অলপ আগত কৈ আছোঁ 1946ত ইয়াক ছেট আপ কৰা হৈছিলে কনষ্টিটুৱেণ্ট এছেম্বলিখন ফৰ ফ্ৰেমিং দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। The Constitution of India was framed by a Constituent Assembly, okay, which was set up under the Cabinet Mission Plan of 1946. The Assembly held its first meeting on 9 December 1946. আৰু যদি সোধে Constituent Assembly ফাৰ্ষ্ট মিটিংখন কেতিয়া অনুষ্ঠিত হৈছিলে বা ক'ত অনুষ্ঠিত হৈছিলে? ইট ৱাজ ফাৰ্ষ্ট যিখন মিটিং আছিলে সেইখন ইট ৱাজ হেল্ড ইন 9 ডিচেম্বৰ 1946 ইন নিউ দিল্লী। Next question number 6. Who presided over the inaugural meeting of the Constituent Assembly of India? অ'কে, যিখন কনষ্টিটুৱেণ্ট এছেম্বলি যিখন ফাৰ্ষ্ট মিটিং আছিলে সেইখনত ফাৰ্ষ্ট মানে ইনাগুৰেল যিখন মিটিং আছিলে বা যাক কোৱা হয় উদ্বোধনী সভা, তাত কোনে প্ৰিজাইডিং কৰিছিলে বা সভাপতিত্ব কোনে কৰিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি? ডক্টৰ Sachidananda Sinha. অপশ্যন এ হ'ব ইয়াৰ শুদ্ধ উত্তৰ, Sachidananda Sinha.
ওকে তেওঁ ফাৰ্ষ্ট প্ৰিচাইডিং কৰিছিলে মানে প্ৰেছিডেণ্ট হিচাপে তেওঁ আছিলে Dr. Sachidananda Sinha presided over the inaugural meeting of the Constituent Assembly of India. The inaugural meeting which was took place on 9 December of 1946 in New Delhi. Okay, Sachidananda Sinha তেওঁ টেম্পৰেৰী প্ৰেছিডেণ্ট আছিলে পিছত তেওঁ ৰিপ্লেচ কৰা হ'ল কিন্তু যদি প্ৰথম মিটিংখনত কোন প্ৰেছিডেণ্ট কোন আছিলে যদি সোধে তেতিয়া হ'ব ডক্টৰ Sachidananda Sinha. Next question number 7. Who among the following was the chairman of the drafting committee of the Indian Constitution? ভাৰতীয় সংবিধানখনৰ ড্ৰাফটিং কমিটিৰ চেয়াৰমেন কোন? খুব কমন কুৱেশ্যন প্ৰায় সুধি থাকে শুদ্ধ উত্তৰটো হ'ব B.R. আম্বেদকাৰ অপশ্যন ডি ইয়াৰ শুদ্ধ উত্তৰ কমন কুৱেশ্যন প্ৰায় সুধি থাকে এইটো আৰু ইজিও হয় যিখিনি পৰীক্ষা দি আছে তেওঁলোকে গম পাবই প্ৰায় প্ৰতিটো এক্সামতে সুধি থাকে বুলি ক'ব পাৰি শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি B.R. আম্বেদকাৰ অন 29 August 1947 the Constituent Assembly set up a drafting committee. Okay, 1947 চনৰ 29 আগষ্ট তাৰিখে কনষ্টিটিউয়েণ্ট এছেম্বলিয়ে এটা ড্ৰাফটিং কমিটি ছেটআপ কৰিছিলে গঠন কৰিছিলে আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ ডক্টৰ B.R. আম্বেদকাৰ যাতে এখন ভাৰতৰ কনষ্টিটিউশ্যনখনৰ টু প্ৰিপেয়াৰ এ ড্ৰাফ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন অ'কে ভাৰতৰ সংবিধানখনৰ কেনেদৰে বনোৱা হ'ব তাৰ প্ৰস্তুতকৰণৰ বাবে এটা ড্ৰাফটিং কমিটি সৃষ্টি কৰা হৈছিলে আৰু সেই ড্ৰাফটিং কমিটিখনৰ চেয়াৰমেনে আছিলে B.R. আম্বেদকাৰ আৰু কেতিয়া যদি এইটো মানে ড্ৰাফটিং কমিটিখন কাৰ আণ্ডাৰত বা কেতিয়া যদি বনোৱা হৈছিলে বুলি সোধে তেতিয়া হ'ব 29 August 1947. নেক্সট কুৱেশ্যন নম্বৰ 8 দ্য কেবিনেট মিছন টু ইণ্ডিয়া ৱাজ হেডেড বাই অ'কে ভাৰতলৈ যি কেবিনেট মিছন আহিছিলে তাৰ মুৰব্বী কোন আছিলে ইট ৱাজ হেডেড বাই হুম শুদ্ধ উত্তৰটো হ'ব লৰ্ড পেথিক লৰেন্স অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ লৰ্ড পেথিক লৰেন্স চাই লওঁ এবাৰ এ হাই পাৱাৰ্ড মিছন অফ 3 British cabinet members namely Lord Patrick Lawrence who was the Secretary of State for India and Sir Stafford Cripps who was the President of the Board of Trade and A.V. Alexander the first Lord of the Admiralty reached Delhi in 1946. It was called the cabinet mission and it was headed by Lord Patrick Lawrence and the correct answer is option C. Okay, the cabinet mission to India was headed by Lord Patrick Lawrence. Next is question number 9. How long did the Constituent Assembly take to finally pass the Constitution? Constituent Assembly খনে কনষ্টিটিউশ্যনখন ফাইনেলি পাছ কৰাত কিমান সময় লৈছিলে বা কেতিয়া পাছ কৰিছিলে একজেক্টলি কিমান দিন লাগিছিলে ইয়াৰ অলপ ক্ৰিটিকেল উত্তৰটো অলপ ক্ৰিটিকেল মানে অপশ্যনকেইটা অলপ ক্ৰিটিকেল দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি একজেক্টলি এ ইয়েৰ্ছ সিন্স 26 November 1948. আমি জানো যে এডপ্ট কৰা কনষ্টিটিউয়েণ্ট এছেম্বলিয়ে আমাৰ যিখন কনষ্টিটিউশ্যন আছে সেইখন এডপ্ট কৰিছিলে কিমান 26 November 1949ত কিন্তু ইয়াত যিকেইটা দিয়া আছে এবাউট 6 months about 2 years since 1947 about 3 years since 1946 গতিকে ইয়াৰ যিটো একজেক্টলি হ'ব পাৰে সেইটো হ'ব একজেক্টলি এ ইয়েৰ সিন্স 26 November of 1948 মানে 26 November 1949ত এডপ্ট কৰা হৈছিলে তাৰ এক বছৰ ঠিক পিছতে হ'বলৈ হ'লে অপশ্যন বিটোৱে ইয়াৰে কাৰেক্ট হ'ব কিন্তু কিমান দিন লাগিছিলে সেইটো সোধা নাই Okay, the Constituent Assembly adopted the Constitution on 26 November 1949 and it came into force on January 26, 1950. Okay, 1950 চনত ইয়াক কাৰ্যকৰী কৰা হৈছিল সেইবাবে 1950 চনৰ বা 26 জানুৱাৰীৰ পৰাই গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা হয় and it took almost 3 years to complete. প্ৰায় কিমান দিন লাগিছিলে যদি সোধে মানে কনষ্টিটিউশ্যনখন কমপ্লিট হ'বলৈ কিমান দিন লাগিছিলে যদি সোধে তেতিয়া হ'ব প্ৰায় 3 বছৰ লাগিছিলে একজেক্টলি 3 বছৰ নহয় 2 years 11 months and 17 days 2 বছৰ 11 মাহ 17 দিন লাগিছিলে মনত ৰাখিব নেক্সট is question number 10 who was the president of the Constituent Assembly okay Constituent Assemblyৰ প্ৰেছিডেণ্ট কোন হয় সভাপতি কোন হয় এতিয়া অলপ আগত আমি কৈ আহিছিলোঁ কি হ'ব পাৰে শুদ্ধ উত্তৰটো ইয়াৰ শুদ্ধ উত্তৰ হ'ল কি অপশ্যন বি okay মনত ৰাখিব ডক্টৰ Sachidananda Sinha ফাৰ্ষ্ট কনষ্টিটিউয়েণ্ট এছেম্বলিৰ মিটিঙৰ প্ৰেছিডেণ্ট আছিলে কিন্তু তেওঁ পাৰ্মানেণ্ট প্ৰেছিডেণ্ট নহয় তেওঁ টেম্পৰেৰী প্ৰেছিডেণ্ট আছিলে পাৰ্মানেণ্ট প্ৰেছিডেণ্ট যদি হয় তেতিয়া হ'ব ডক্টৰ Rajendra Prasad অপশ্যন বি হ'ব শুদ্ধ উত্তৰ আফটাৰ দ্য ফাৰ্ষ্ট টেম্পৰেৰী প্ৰেছিডেণ্ট অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি ডক্টৰ Sachidananda Sinha on December 11, 1946 Dr. Rajendra Prasad was elected as its president okay প্ৰথম অৱস্থাত কনষ্টিটিউয়েণ্ট এছেম্বলি Sachidananda Sinha প্ৰেছিডেণ্ট আছিলে এজ এ টেম্পৰেৰী প্ৰেছিডেণ্ট আছিলে কিন্তু 1946 11 ডিচেম্বৰ তাৰিখে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক এজ এ প্ৰেছিডেণ্ট হিচাপে পাৰ্মানেণ্ট প্ৰেছিডেণ্ট হিচাপে ইলেক্ট কৰা হৈছিলে অপশ্যন বি ইয়াৰে শুদ্ধ উত্তৰ অ'কে আপোনালোকে যিহেতু এতিয়া গম পাইছে যে নতুন চৰকাৰ গঠন হৈ গৈছে আৰু ভালে সংখ্যক পোষ্ট ওলোৱাৰ কথা টিভি পত্ৰই শুনি আছে প্ৰায় 1 লাখ নিবনুৱাক নিযুক্তি দিম বুলি চৰকাৰে কৈ আছে গতিকে যিখিনি পোষ্টৰ বাবে অনলাইন প্ৰক্ৰিয়া ইলেকশ্যনৰ আগত হৈ গৈছিলে
সেইখিনি পোষ্টৰো এক্সামবোৰ খুব সম্ভৱ এতিয়া হোৱাৰ সম্ভাৱনা আছে আৰু যিখিনি পোষ্টৰ এক্সাম ইলেকশ্যনৰ আগে আগে পষ্টপন হৈ গৈছিলে সেইখিনি পোষ্টৰ এক্সামো এতিয়া হোৱাৰ খুব সম্ভাৱনা আছে গতিকে আপোনালোকে নিজৰ প্ৰিপাৰেশ্যনটো ভালদৰে চলাই নিয়ক ভালদৰে বৰ্তাই ৰাখক এসপ্তাহৰ ভিতৰত যিহেতু বিভিন্ন বিভাগত যিমানখিনি পদ খালী আছে বা কোন বিভাগত কিমান পদ খালী আছে সেইখিনি এসপ্তাহৰ ভিতৰত ফাইনেন্স মিনিষ্টাৰে তাৰ গোটেই তথ্যখিনি দিবলৈ দিছে আৰু হিমন্ত বিশ্ব শৰ্মায়ো কৈ আছে যে ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনত যিমানখিনি টিচিং আৰু নন টিচিং পোষ্ট আছে চবৰে তথ্য 5 জুনৰ আগত লাগে গতিকে খুব সম্ভৱ যে এই বছৰৰ ভিতৰতে ভালেখিনি ভেকেঞ্চি ওলাব বা বেছি দিন নহয় বা সোনকালে ওলাব কিন্তু এই বছৰৰ ভিতৰতে ভালেখিনি মানে এপইণ্টমেণ্ট দিয়া হ'ব হয়তো গতিকে আপোনালোকে প্ৰিপাৰেশ্যনবোৰ চলাই যাওক নেক্সট আছে কুৱেশ্যন নম্বৰ 11 দ্য ডিমাণ্ড ফৰ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ৱাজ put forward by the Indian National Congress in 1936 at its session held at যে যিটো কনষ্টিটুৱেণ্ট এছেম্বলি এটা ভাৰতৰ সংবিধান এখন প্ৰস্তুত কৰাৰ বাবে কনষ্টিটুৱেণ্ট এছেম্বলি এখন লাগে এইটো যিটো ডিমাণ্ড এই ডিমাণ্ডটো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ 1936ত এখন ছেছনত ইয়াক উল্লেখ কৰা হৈছিলে ডিমাণ্ড কৰা হৈছিলে যে কনষ্টিটুৱেণ্ট এছেম্বলি এখন লাগে আৰু এইটো ক'ত মানে ডিমাণ্ড কৰা হৈছিলে মানে ইয়াক সুধিছে কোনখন অধিৱেশনত ইয়াক ডিমাণ্ড কৰা হৈছিলে চনটো দিছে যে 1936ৰ আইএনচিৰ এখন অধিৱেশনত ইয়াক ডিমাণ্ড কৰা হৈছিলে সেই অধিৱেশনখন ক'ত হৈছিলে ইট ৱাজ হেল্ড ইন হুৱেৰ কি হ'ব শুদ্ধ উত্তৰ ইট ৱাজ হেল্ড ইন লক্ষ্ণৌ অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ দ্য ডিমাণ্ড অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ৱাজ পুট ফৰৱাৰ্ড বাই দ্য আইএনচি ইন 1936 এট ইটছ ছেছন হেল্ড এট লক্ষ্ণৌ এপ্ৰিলৰ 1936ৰ এপ্ৰিল মাহত যিখন লক্ষ্ণৌত অধিৱেশন অনুষ্ঠিত হৈছিলে আইএনচিৰ তাত এইটো ডিমাণ্ডটো উত্থাপন কৰা হৈছিলে প্ৰপ'জ কৰা হৈছিলে যে কনষ্টিটুৱেণ্ট এছেম্বলি এখন লাগে অ'কে নেক্সট আছে কুৱেশ্যন নম্বৰ 11 দ্য মষ্ট প্ৰফাউণ্ড ইনফ্লুৱেঞ্চ অন দ্য ড্ৰাফটিং অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ এক্সাৰচাইজড বাই দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনখনৰ ড্ৰাফটিং কৰাৰ ক্ষেত্ৰত মষ্টলি ইনফ্লুৱেঞ্চ কিহে কৰিছিলে প্ৰভাৱ কিহে পেলাইছিলে মষ্টলি কিহে প্ৰভাৱ পেলাইছিলে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ অ'কে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট GOI বুলিয়ে পাব GOI 1935 এনেকৈ দিয়া থাকে নতুন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 নেক্সট আছে কুৱেশ্যন নম্বৰ 13 দ্য ডিজাইন অফ দ্য নেশ্যনেল ফ্লেগ ৱাজ এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া ইন ভাৰতৰ যিখন নেশ্যনেল ফ্লেগ আছে সেই নেশ্যনেল ফ্লেগখন এডপ্ট কৰা হৈছিলে কনষ্টিটুৱেণ্ট এছেম্বলিয়ে আৰু কিমান চনত ইয়াক এডপ্ট কৰা হৈছিলে সেইটো সুধিছে কিমান চনত হ'ব জুলাই মাহত সেইটো নিশ্চিত থাকক যে জুলাই মাহতে হয় কিন্তু চনটো মনত ৰাখিব ইয়াৰ চনটো হ'ল 1947 অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ জুলাই মাহৰ 1947ত অ'কে 22 জুলাই অপশ্যনটো হ'ব দ্য ডিজাইন অফ দ্য নেশ্যনেল ফ্লেগ ৱাজ এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া অন 22 জুলাই অফ 1947 1947 চনৰ 22 জুলাই তাৰিখে আমাৰ ভাৰতৰ যিখন নেশ্যনেল ফ্লেগ আছিলে ইয়াক কনষ্টিটুৱেণ্ট এছেম্বলিয়ে এডপ্ট কৰিছিলে গ্ৰহণ কৰিছিলে অ'কে নেক্সট আছে কুৱেশ্যন নম্বৰ 14 Which one of the following acts formally introduced the principles of election for the first time? তলৰ কোনখন এক্টে এখন ইলেকশ্যনৰ যিখিনি প্ৰিন্সিপাল আছে যিখিনি নীতি আছে সেইখিনি ফৰ দ্য ফাৰ্ষ্ট টাইম ইন্ট্ৰডিউচ কৰিছিলে অ'কে কি হ'ব শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ইণ্ডিয়ান কাউন্সিল এক্ট 1909 1909 চনৰ যিখন ইণ্ডিয়ান কাউন্সিলছ এক্ট আছে সেইখনে ফৰ্মেলি ইন্ট্ৰডিউচ কৰিছিলে যে প্ৰিন্সিপালছ অফ ইলেকশ্যনছ ফৰ দ্য ফাৰ্ষ্ট টাইম The Indian Council Act, commonly known as Morley-Minto Reforms of 1909, was passed by the British Parliament in an attempt to increase the participation of Indians in the governance. এখন চৰকাৰত যে ভাৰতীয়সকলৰ যে পাৰ্টিচিপেশ্যন ল'ব পাৰে ইনক্ৰিজ দ্য পাৰ্টিচিপেশ্যন যাতে পাৰ্টিচিপেশ্যনটো বঢ়াব পাৰে সেই ক্ষেত্ৰত এই কাউন্সিলখন এক্টখন বনোৱা হৈছিলে এণ্ড ফৰ্মেলি ইন্ট্ৰডিউচ দ্য প্ৰিন্সিপালছ অফ ইলেকশ্যন ইন ইণ্ডিয়া আৰু শেষত লাষ্টত গৈ পেলাই কি কৈছিলে ইলেকশ্যনৰ যিখিনি প্ৰিন্সিপালছ আছে যিখিনি নীতি আছিলে সেইখিনি ফাৰ্ষ্ট ইন্ট্ৰডিউচ কৰিছিলে ফৰ দ্য ভেৰি ফাৰ্ষ্ট টাইম অ'কে অপশ্যন এ হ'ব ইয়াৰ শুদ্ধ উত্তৰ মনত ৰাখিব আৰু যিখন ইণ্ডিয়ান কাউন্সিল এক্ট আছে সেইখনক কমনলি মৰ্লে-মিণ্টো ৰিফৰ্মছ বুলি কোৱা হয় অ'কে মৰ্লে-মিণ্টো ৰিফৰ্মছ অফ 1909 নেক্সট আছে কুৱেশ্যন নম্বৰ 15 দ্য ক্ৰাউন টুক দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইনটু ইটছ অ'ন হেণ্ড ৰজাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া নিজৰ হাতলৈ আনিছিলে কোনখন এক্টৰ জৰিয়তে কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো দ্য ক্ৰাউন টুক দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইনটু ইটছ অ'ন হেণ্ড বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 অ'কে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 অপশ্যন বি হ'ব শুদ্ধ উত্তৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 ৱাজ পাছড বাই দ্য ইউনাইটেড কিংডম পাৰ্লিয়ামেণ্ট অন আগষ্ট 2 1858 1858 চনৰ 2 আগষ্টত
UK পাৰ্লিয়ামেণ্টত এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858খন পাছ কৰা হৈছিলে। নেক্সট আছে কুৱেশ্যন নম্বৰ 16, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ, তলৰ ষ্টেটমেণ্টকেইটা বিবেচনা কৰিবলৈ দিছে। ভাৰতীয় সংবিধানখন কি সুধিছে? ভাৰতীয় সংবিধানখন এন আনৰিটেন কনষ্টিটিউশ্যন, অলিখিত সংবিধান, ৰিটেন কনষ্টিটিউশ্যন, লিখিত নে লাৰ্জলি বেছড অন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935? কি হ'ব শুদ্ধটো? প্ৰথমটো ডাইৰেক্ট কেঞ্চেল কৰিব পৰা হৈছে, কাৰণ ভাৰতীয় যিখন সংবিধান আছে সেইখন হ'ল দীৰ্ঘতম লিখিত সংবিধান, গতিকে ইয়াত আনৰিটেন কনষ্টিটিউশ্যন দিছে, সেইটো ডাইৰেক্ট কটাই গ'ল। ৰিটেন কনষ্টিটিউশ্যন সেইটো হয় এণ্ড লাৰ্জলি বেছড অন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935, সেইটো শুদ্ধ, গতিকে ইয়াৰে শুদ্ধটো কি হ'ব পাৰে? 2 and 3 are the correct. অ'কে, অপশ্যন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ, 2 and 3 are correct. নেক্সট আছে কুৱেশ্যন নম্বৰ 17, দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এষ্টাব্লিছেছ এ ছিকুলাৰ ষ্টেট। ভাৰতীয় সংবিধানখনে ভাৰতখনক এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰে। যাৰ অৰ্থটো কি? দ্য ষ্টেটছ ট্ৰেটছ অল ৰিলিজনছ ইকুৱেলি। অ'কে, ভাৰতত সকলো ধৰ্মকে সমানে গণ্য কৰা হয়, সমমৰ্যাদা দিয়া হয়। ফ্ৰীডম অফ ফেইথ এণ্ড ৱৰ্শ্বিপ ইজ এলাউড টু দ্য পিপল। ভগৱানক উপাসনা কৰা বা ধৰ্মৰ উপাসনা কৰা, সেইখিনি ভগৱানৰ ওপৰত বিশ্বাস ৰখা বা ভগৱানক উপাসনা কৰা, সেইখিনি সকলো লোককে সমানে এইটো ফ্ৰীডম দিয়া হৈছে, স্বাধীনতা দিয়া হৈছে, সেইটো শুদ্ধ হয়। এডুকেশ্যনেল ইনষ্টিটিউশ্যন উইদাউট এক্সেপশ্যন আৰ ফ্ৰী টু ইম্পাৰ্ট ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন। অ'কে, এডুকেশ্যনেল যিখিনি ইনষ্টিটিউশ্যন আছে তাত যিখিনি ৰিলিজিয়াছ ধৰ্মীয় ইনষ্ট্ৰাকশ্যন আছে সেইখিনি তেওঁলোকে প্ৰয়োগ কৰিব পাৰে, সেইটো অশুদ্ধ, সেইটো হ'ব নালাগে নিয়মতে। আৰু চাইটো দিছে যে, পিছতো চাই লওঁ, চাইটো দিছে যে দ্য ষ্টেট মেক্স ন' ডিছক্ৰিমিনেশ্যন অন দ্য বেচিছ অফ ৰিলিজন ইন মেটাৰ অফ এমপ্লয়মেণ্ট। এইটো আমি জানো যে চাকৰি নিয়োগৰ ক্ষেত্ৰত বা চাকৰি গ্ৰহণ কৰাৰ ক্ষেত্ৰত, চাকৰি দিয়াৰ ক্ষেত্ৰত কোনো ধৰ্মীয় ডিছক্ৰিমিনেশ্যন হ'ব নোৱাৰে বা ধৰ্মীয় মানে বৰ্ণবৈষম্য বা কোনো ডিছক্ৰিমিনেশ্যন আহিব নালাগে। ধৰ্ম চাই পেলাই কোনো চাকৰিৰ ক্ষেত্ৰত বাধা বিঘিনি নহয়, গতিকে চাৰিটো শুদ্ধ হয়। কিন্তু ইয়াৰ ভিতৰত কোনটো হ'ব নালাগে? শুদ্ধ উত্তৰটো হ'ব লাগে 1, 2, 4 হ'ব লাগে, 3টো অশুদ্ধ। অ'কে, অপশ্যন ডি ইয়াৰে শুদ্ধ হ'ব, 1, 2 and 4 are correct. দ্য ষ্টেট ট্ৰেটছ অল ৰিলিজনছ ইকুৱেল, এইটো হয়। ফ্ৰীডম অফ ফেইথ এণ্ড ৱৰ্শ্বিপ ইজ এলাউড টু অল দ্য পিপল, এইটো হয়। এণ্ড দ্য ষ্টেট মেক্স ন' ডিছক্ৰিমিনেশ্যন অন দ্য বেচিছ অফ ৰিলিজন ইন মেটাৰ অফ এমপ্লয়মেণ্ট। এমপ্লয়মেণ্ট গ্ৰহণ কৰাৰ ক্ষেত্ৰত কোনো ৰিলিজনৰ ওপৰত বেছ কৰি পেলাই ডিছক্ৰিমিনেশ্যন নাথাকে। কিন্তু এডুকেশ্যনেল ইনষ্টিটিউশ্যনত কোনো যাতে ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন কোনো ইম্পাৰ্ট কৰিব নোৱাৰে, সেই বিষয়ত চৰকাৰে কোনো মানে সেইখন এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰই সেইটো নকয়। অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ। নেক্সট আছে কুৱেশ্যন নম্বৰ 18, হুইচ অফ দ্য ফলোয়িং ৱাজ এডপ্টেড ফ্ৰম দ্য মৌৰ্যন ডাইনেষ্টি ইন দ্য এমব্লেম অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। ভাৰতীয় যিটো ৰাষ্ট্ৰীয় স্তম্ভ আছে, সেই স্তম্ভটোত কি বস্তু মৌৰ্য ডাইনেষ্টিৰ পৰা এডপ্ট কৰা হৈছে? তলত 4টা অপশ্যন দিয়া আছে, তাৰ ভিতৰত কোনটো বস্তু মৌৰ্য ডাইনেষ্টিৰ পৰা ভাৰতীয় ৰাষ্ট্ৰীয় স্তম্ভটোলৈ গ্ৰহণ কৰা হৈছে, এডপ্ট কৰা হৈছে? কি হ'ব? 4 লায়নছ, শুদ্ধটো হ'ব অপশ্যন এ, 4 লায়নছ, 4টা সিংহ। আমি দেখিছোঁ যে ভাৰতীয় যিটো ৰাষ্ট্ৰীয় স্তম্ভটো দেখিছোঁ ন, 4টা সিংহ চাৰিওফালমুখে থাকে। ইয়াৰে যিটো 4 লায়নছ আছে সেইটো ৰাষ্ট্ৰীয়, এইটো মৌৰ্যন ডাইনেষ্টি যিটো নেশ্যনেল মৌৰ্যন ডাইনেষ্টিৰ পৰা এইটো অনা হৈছে, মানে এডপ্ট কৰা হৈছে। ক'ৰ পৰা? দ্য নেশ্যনেল এমব্লেম অফ ইণ্ডিয়া ইজ বেছড অন দ্য লায়ন কেপিটেল অফ দ্য অশোকা পিলাৰ ইন সৰনাথ ইউ পি যিটো উত্তৰ প্ৰদেশৰ সৰনাথত যিটো অশোকান পিলাৰ আছে, তাৰ লায়ন কেপিটেলৰ পৰা এই 4টা সিংহ ইণ্ডিয়ান যিখন মানে ইণ্ডিয়ান যিটো এমব্লেম আছে, নেশ্যনেল এমব্লেম আছে, তালৈ এডপ্ট কৰা হৈছে। এণ্ড ইট ৱাজ এডপ্টেড অন কেতিয়া? 26 জানুৱাৰী 1959। অ'কে, সেইটো সুধিব পাৰে, 4 লায়নছ যিকেইটা অনা হৈছিলে মৌৰ্যন ডাইনেষ্টিৰ পৰা, সেইটো কেতিয়া অনা হৈছিলে যদি সোধে, ইট ৱাজ এডপ্টেড অন 26 জানুৱাৰী 1959 when India became republic. Okay. Next আছে question number 19. The office of the Governor General of India was created by ভাৰতৰ যিটো গভৰ্ণৰ জেনেৰেলৰ পোষ্ট আছে সেইটো কেতিয়া ক্ৰিয়েট কৰা হৈছিলে? অ'কে, কোনখন এক্টৰ জৰিয়তে ক্ৰিয়েট কৰা হৈছিলে? গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, ইট ৱাজ ক্ৰিয়েটেড বাই চাৰ্টাৰ এক্ট 1833. Okay, by Charter Act 1833. The office of the Governor General of India was created by Charter Act 1833. মনে ৰাখিব, গভৰ্ণৰ জেনেৰেল নহয়, গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। অ'কে, এইটো শুদ্ধটো হ'ব 1833 Charter Act. The office of the Governor General of India was created by the Charter Act of 1833. Next question number 20. Who among the following is known as the father of the Indian Constitution? খুব কমন কুৱেশ্যন, প্ৰায় হৈ থাকে আৰু সকলোৱে জানে নিশ্চয়। শুদ্ধটো হ'ব অপশ্যন এ। অ'কে, ভাৰতৰ সংবিধানখনৰ পিতৃ বুলি কাক জনা যায়? শুদ্ধটো হ'ব বি আৰ আম্বেদকাৰ। অপশ্যন এ হ'ব শুদ্ধ উত্তৰ। ভীমৰাও আম্বেদকাৰ, অলছ' known as বাবা চাহেব আম্বেদকাৰ, was recognized as the father of Indian Constitution. অ'কে, ভীমৰাও, তেওঁৰ ফুল নামটো হ'ল ভীমৰাও আম্বেদকাৰ আৰু বাবা চাহেব আম্বেদকাৰ বুলিও তেওঁ কমনলি জনা যায়, আৰু তেওঁকেই ভাৰতীয় সংবিধানৰ পিতৃ হিচাপে গণ্য কৰা হয়।
Next is question number 21. Who proposed the preamble before the drafting committee of the constitution? Okay. Drafting committee constitution খনৰ সংবিধানখনৰ যিখন drafting committee আছিল drafting committee আগত preamble প্ৰস্তাৱটো কোনে দাঙি ধৰিছিল ওকে preamble মানে হল প্ৰস্তাৱনাৰ যেটো বিষয় প্ৰপোজ কোনে কৰিছিল drafting committee আগত শুদ্ধটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব অপচন এ ওকে জৱাহৰলাল নেহৰু জৱাহৰলাল নেহৰু proposed the preamble before the drafting committee of the constitution. Next is question number 22. Which of the following is correct regarding the Indian constitution? Side option দিয়া আছে regarding Indian constitution তাৰে কোনটো শুদ্ধ ওকে ভাৰতীয় সংবিধানখনৰ ক্ষেত্ৰত চাৰিটা তলত অপচন দিয়া আছে এবাৰ পজ কৰি পেলাই পঢ়িছক তাৰে কোনটো শুদ্ধ উত্তৰ দিবলৈ চেষ্টা কৰক কি দিয়া আছে ইট ওয়াজ কমপ্লিটলি বেসড অন ব্ৰিটিছ কনস্টিটিউশন এণ্ড হেতুটো নহয় ভাৰতীয় সংবিধানখন কমপ্লিটলি ইণ্ডিয়ান ব্ৰিটিছ কনস্টিটিউশনৰ ওপৰত বেস কৰি পেলাই বনোৱা নাই বিভিন্ন কনস্টিটিউশনৰ বিভিন্ন দেশৰ কনস্টিটিউশনৰ পৰা ধাৰ কৰি আমাৰ যিখন কনস্টিটিউশন আছে সেইখন বনোৱা হৈছে গতিকে এটো এক্ট ৰিজেক্ট কৰিব পাৰে it was made only on the basis of the government of India Act 1935 only নহয় okay it was basis to government of India 1935 হয় কিন্তু কেবল নহয় it is a mixture of several constitution এটো হয় বিভিন্ন কনস্টিটিউশনৰ মিক্সাৰ হয় আমাৰ ভাৰতৰ যিখন সংবিধানখন আছে it is original এটো original নহয় ইয়াত বহুত কনস্টিটিউশনৰ পৰা বহুত দেশৰ বিভিন্ন কনস্টিটিউশনৰ পৰা যি ভালেখিনি ফিচাৰ্স ধাৰ কৰি পেলাই কনস্টিটিউশন বনোৱা হৈছে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি ওকে ইট ইজ এ মিক্সাৰ অফ সেভাৰেল কনস্টিটিউশন কোনখন দেশৰ পৰা কোনখন দেশৰ কনস্টিটিউশনৰ পৰা কি ধাৰ কৰা হৈছে হেতু আমি এবাৰ চাই লম ওকে ভিডিওটো পজ কৰি পেলাই চাব পাৰিব অপচন খিনি মই দি দিছো যিকিটা মেইন হেগিটা দিয়া আছে ভালেখিনি ফিচাৰ্স ধাৰ কৰা হৈছে অকল এই যিকিটা দিছো হেগিটাই নহয় ইউকে বা ইউএছ এৰ পৰা যিখিনি বহুখিনি বস্তু মানে ফিচাৰ্স ধাৰ কৰা হৈছে কিন্তু যিকিটা প্ৰায় খুদি থাকে হেগিটা মই দি দিছো অষ্ট্ৰেলিয়াৰ পৰা কি কনকাৰেন্ট লিষ্টখন ধাৰ কৰা হৈছিল কানাডা ফেডাৰেশন উইথ এ ষ্ট্ৰং সেন্টাৰ আইল্যান্ডৰ পৰা ডিপিএছপি যাক কোৱা হয় ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি আৰু কি ধাৰ কৰা হৈছিল কিন্তু হেগিটা মেইন হয় ওকে প্ৰায় হেগিটাই খুদি থাকে আইল্যান্ডৰ পৰা ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি বৰো কৰা হৈছে ৰাছিয়াৰ পৰা ফান্ডামেন্টাল ডিউটিজ খিনি বৰো কৰা হৈছিল ইউকেৰ পৰা ইউনাইটেড কিংডমৰ যিখন কনস্টিটিউশন আছে তাৰ পৰা পাৰ্লিয়ামেন্টাৰী ফৰ্ম অফ গভৰ্নমেন্ট এণ্ড সিঙ্গল সিটিজেনশিপ এগিটা বৰো কৰা হৈছে ইউএছএ কনস্টিটিউশনখনৰ পৰা ফান্ডামেন্টাল ৰাইটস এণ্ড জুডিচিয়েল ৰিভিউ বৰো কৰা হৈছে জাৰ্মানীৰ যিখন কনস্টিটিউশন আছে তাৰ পৰা সাসপেনশন অফ ফান্ডামেন্টাল ৰাইটস ডিউৰিং ইমাৰ্জেন্সি সময়ত যে আমাৰ যিখিনি মৌলিক অধিকাৰ সেইখিনি সাসপেনশন কৰি থব পাৰি সেই যেটো ফিচাৰ্স আছে হেতু ফিচাৰ্সটো জাৰ্মানী কনস্টিটিউশনৰ পৰা ধাৰ কৰা হৈছিল আৰু সাউথ আফ্ৰিকাৰ যিখন কনস্টিটিউশন আছে তাৰ পৰা প্ৰসিডিউৰ ফৰ এমেন্ডমেন্ট ইন দা ইণ্ডিয়ান কনস্টিটিউশন ভাৰতীয় সংবিধানখনত যেতিয়া মাজে যি সংশোধনী কৰি থকা হয় সেই সংশোধনী কৰা যেটো প্ৰসিডিউৰ হেতু সাউথ আফ্ৰিকাৰ কনস্টিটিউশনৰ পৰা ধাৰ কৰা হৈছে ওকে ইউ পজ কৰি স্ক্ৰিনশ্বটটা মাৰি লব নেক্সট ইজ কোৱেশ্চন নম্বৰ 23 the amendment procedure laid down in the constitution of India is on the pattern of ভাৰতীয় সংবিধানখনৰ যেটো এমেন্ডমেন্ট কৰাৰ প্ৰসিডিউৰ যেটো সংশোধনীৰ যেটো প্ৰক্ৰিয়া হেতু কোৰ পৰা বৰো কৰা আছে বা ইয়া প্যাটাৰ্নটো কোৰ হয় অৰিজিনাল কি হ'ব শুদ্ধ উত্তৰটো অলপ আগত বাই আছো শুদ্ধ উত্তৰটো হ'ব কনস্টিটিউশন অফ সাউথ আফ্ৰিকা ওকে ভাৰতীয় সংবিধানৰ যেটো এমেন্ডমেন্ট কৰা যেটো প্ৰসিডিউৰ মেইন প্ৰসিডিউৰ সংশোধনী কৰা যেটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো মেইনলি বৰো কৰা হৈছে কোৰ পৰা সাউথ আফ্ৰিকাৰ সংবিধানৰ পৰা ওকে অপচন সি হ'ব শুদ্ধ উত্তৰ Next is question number 24. The first session of the Constituent Assembly was held in Constituent Assembly first যিখন মিটিং আছে এখন কোত অনুষ্ঠিত হৈছিল হেতু কোত অলপ আগত পাইছিল ইয়াৰ শুদ্ধটো হ'ব নিউ দিল্লী আৰু কিমান তাৰিখে 9 ডিসেম্বৰ তাৰিখে 1946 ত ওকে the first meeting was held in 9 December 1946 at the Constitution Hall of New Delhi ওকে অপচন ডি হ'ব শুদ্ধ উত্তৰ নিউ দিল্লীত ফাৰ্স্ট মিটিংখন অনুষ্ঠিত হৈছিল আৰু কিমান তাৰিখে 9 ডিসেম্বৰ 1946 Okay, next I show question number 25 in the last question of the video. Who among the following was the chairman of the Union Constitution Committee of the Constituent Assembly? Constituent Assembly the Union Constitution Committee আছে তাৰ chairman কোন হয় তলৰ অপচন চাৰিটা দিয়া আছে তাৰ ভিতৰত chairmanজনৰ নাম কি হ'ব পাৰে শুদ্ধ উত্তৰ হ'ল অপচন সি ওকে Jawaharlal Nehru option C is the correct answer Jawaharlal Nehru was the chairman of the Union Constituent Committee and of the Constituent Assembly. Okay, option C হ'ব ইয়াৰে শুদ্ধ উত্তৰ আৰু আজিলা ভিডিওটো ইমানতে শেষ হৈছে যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে তেন্তে ভিডিওটো লাইক কৰি দিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই যদি নতুন আহিছে তেতিয়া চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীৰ মাজতো ভিডিওটো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰ ভিডিওটো পায় আৰু পিছৰ পৰ্যায়ত আমি পিছৰখিনি ভিডিও দিবলৈ চেষ্টা কৰিম যিমান পাৰো গতিকে তেতিয়ালৈকে চেনেলটো চাই থাকিব ধন্যবাদ